Hey everyone, নমস্কাৰ কালাৰছন চাইলে আপোনালোকক স্বাগতম আজি ভিডিঅ'টোত মই ৰেড লিপষ্টিকৰ লগত ব্ল্যাক স্মোকি আই মেকআপ এটা কেনেকৈ কৰে দেখুৱাম আজিৰ এই মেকআপ লুকটো মই মোৰ ৰেড ব্লাউজ আৰু মুগা চাদৰ মেখেলা জোৰৰ লগত মেচ কৰি ক্ৰিয়েট কৰিছো এই লুকটো আপুনি দিনৰ ভাগত বিয়ালৈ যাওঁতে বা জুৰুনলৈ যাওঁতে ৰিক্ৰিয়েট কৰিব পাৰে ডে টাইমৰ কাৰণে ফ্ৰেছ আৰু বিউটিফুল লুক হ'ব এটো ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব সো আহক আজি মেকআপ লুকটো কেনেকৈ কৰে দেখুৱাম লং টাইমৰ কাৰণে মুখখন ময়শ্চাৰাইজ কৰি ৰাখিবৰ কাৰণে মই মোৰ যোনটো ৰেগুলাৰ ময়শ্চাৰাইজাৰ তাৰ লগত অলপমান হাইলুৰনিক এচিড সিৰাম মিক্স কৰি পেলাই লগাইছো আপুনি যদি ফেশিয়াল অয়েল লগাই ভাল পায় তেনে ফেশিয়াল অয়েল লগাব পাৰে মানে ঠাণ্ডা দিনত আমাক অলপ বেছি ময়শ্চাৰাইজেশন লাগে আৰু ফাউন্ডেশন লগোৱাৰ পিছত এনেও স্কিনখন অকন ড্ৰাই হোৱা নিচিনা লাগে সো ময়শ্চাৰাইজেশনটো খুব ভালকৈ কৰিব লাগে মেকআপ কৰোতে ময়শ্চাৰাইজ লগোৱাৰ পিছতে আমি লগাও প্ৰাইমাৰটো এই কাৰণে লগোৱা হয় যাতে আমাৰ মুখত ধুনীয়া সাৰফেস এটা ক্ৰিয়েট হয় স্মুথ সাৰফেস এটা ক্ৰিয়েট হয় যাৰ ওপৰত আপোনাৰ ফাউন্ডেশনখিনি খুব ধুনীয়াকৈ এপ্লাই হ'ব আৰু আপোনাৰ গোটেই মেকআপ লুকটোৱে লং লাষ্টিং হ'ব সুইস বিউটিৰ এই প্ৰাইমাৰটোৱে অলপমান নেচাৰেল গ্লো দিয়ে সো বিয়াবাৰৰ কাৰণে খুব ভাল হয় এইটো প্ৰাইমাৰ কাৰণ আপোনাৰ স্কিনখন একো নকৰাকৈ খুব ধুনীয়া গ্লোইং হৈ থাকে প্ৰাইমাৰৰ পিছত মই ফাউন্ডেশন লগাম আৰু আজি মই এটা ঠাণ্ডা দিনৰ কাৰণে খুব ভাল ফাউন্ডেশন এটা ইউজ কৰিম এটো e.l.f ফাউন্ডেশন আৰু এটো খুব হাইড্ৰেটিং ফাউন্ডেশন এই ফাউন্ডেশনটোত গ্লিচাৰিন আছে যাৰ কাৰণে খুব স্মুথলি এপ্লাই হয় লগালে স্কিনখন ফ্ললেছ দেখায় সোনকালে ড্ৰাই হৈ নাযায় আৰু মুখৰ যোনটো নেচাৰেল গ্লো হেতু মেইনটেইন হৈ থাকে এই ফাউন্ডেশনটো মই nykaa.com পৰা লৈছিলো আৰু ইউজ কৰি খুবেই ভাল পাইছো যদি আপোনালোকে ফাউন্ডেশন এটা লম বুলি ভাবিছে বাজেটত এই ফাউন্ডেশনটো লৈ চাব পাৰে 500 ৰ তলত আহে এই ফাউন্ডেশন nykaa আৰু আপুনি দেখিছে যে খুব ধুনীয়া কভাৰেজ দিছে মিডিয়ামতকৈ অলপ ওপৰত মানে ভাল কভাৰেজ দিয়ে এনেকুৱা নহয় যে দামটো কম হ'ল বুলি এই কভাৰেজটো কম্প্ৰমাইজ কৰিব লাগিব মোৰ হু সাইডৰ ফাউন্ডেশন লগোৱা চকুটোৰ লগত বাও সাইডৰ ফাউন্ডেশন নলগোৱা চকুটো কম্পেয়াৰ কৰিলে আপুনি কভাৰেজটো বুজি পাব ফাউন্ডেশন এপ্লাই হৈ যোৱাৰ পিছতো যত মোৰ ডাৰ্ক স্পট বা ডাৰ্ক সাৰ্কেল থাকি গৈছে বা মোৰ পাফি আইজ থকা জেগাখিনিত মই এটা কনসিলাৰ লগাইছো এটো পেকৰ টেক কভাৰ কনসিলাৰ ইয়াৰ শেডটো ক্ৰিমি ইয়েলো সো এটো লগোৱাৰ পিছত মোৰ যত লগাইছো জেগাখিনি ব্ৰাইট দেখায় আৰু ইউথফুল দেখায় চকুৰ পতাত থকা ফাইন লাইনছ বিলাকো ডিসএপিয়াৰ হৈ যায় কাৰবাৰ যদি পাফি আইজ আছে হেখিনিও কম পৰিমাণে মেনেজ হৈ যায় কনসিলাৰ লগাবলৈ ব্যৱহাৰ কৰা ব্ৰাশডাল পেকৰ 219 ব্ৰাশ এতিয়া আপুনি দেখিছে যে কনসিলাৰখিনি মই নাকৰ দুইটা সাইডে আৰু উঠৰ দুইটা সাইডে লগাইছো কাৰণ সেই জেগাখিনি মোৰ অলপমান ৰেডনেছ থাকে আৰু ডাৰ্ক হৈ থাকে মুখৰ দুইটা সাইডে উঠৰ দুইটা সাইডে সো সেই জেগাখিনি যাতে ব্ৰাইট দেখাওক আৰু গোটেই মুখখন যাতে ইভেন কালাৰৰ হওক সেই কাৰণে সেইখিনি জেগাটো মই কনসিলাৰ লগাইছো কালি এগৰাকী ভিউৱাৰে সুধিছিলে যে চকুৰ তলৰ অংশখিনি খুব বেছি ডাৰ্ক হলে কেনেকৈ তাত মেকআপ কৰিব পাৰি আৰু কেনেকৈ কাজল লগাব পাৰি সো মই এটোৱে কম যে চকুৰ তলৰখিনি যদি বেছি ডাৰ্ক হয় তেন্তে আপুনি অৰেঞ্জ কালাৰৰ কাৰেক্টাৰ এটা লগাই ল'ব মই দেখুৱাম বাৰু মোৰ নেক্সট কোনোবা এটা ভিডিঅ'ত যে কাৰেক্টাৰ লগালে কেনেকৈ চকুৰ তলৰ অংশখিনি ব্ৰাইট দেখায় বাট আজি জাস্ট মই কনসিলাৰ লগালো আৰু কনসিলাৰ লগোৱাৰ পিছত মই মুখখন এটা লুজ পাউডাৰৰ সহায়ত সেট কৰি ললো আৰু পাউডাৰটো আছিল Maybellineৰ Fit Me পাউডাৰ মুখত যেতিয়া আপুনি পাউডাৰ লগায় তেতিয়া আপোনাৰ মুখৰ যোনবোৰ ক্ৰীম প্ৰডাক্টছ আছিল হেবোৰ খুব ভালকৈ সেট হৈ যায় আৰু বেছি টেপটেপিয়া হৈ নাথাকে বা মুখখন ষ্টিকি হৈ নাথাকে যাৰ কাৰণে আপোনাৰ যোনবোৰ নেক্সট আপুনি এপ্লাই কৰিব ব্লাশাৰ ব্ৰঞ্জাৰ এইবিলাক খুব ভালকৈ এপ্লাই হয় তো এতিয়া মই আইব্ৰাউখিনি শেপ দি আছো আৰু আইব্ৰাউ শেপ দিবলৈ মই সুইস বিউটিৰ এটা আইব্ৰাউ পাউডাৰ ইউজ কৰিছো ফাৰ্স্ট মই আইব্ৰাউৰ শেপটো মোৰ নেচাৰেল আইব্ৰাউৰ শেপতকৈ অলপমান ডাঙৰকৈ আঁকি লৈছো আৰু তাৰ পিছত পাউডাৰখিনিৰ সহায়ত মই গোটেই আইব্ৰাউডাল ফিল কৰি দিলো আইব্ৰাউৰ সন্মুখৰ অংশখিনি খুব কম প্ৰডাক্ট লৈ পেলাই লাহে লাহে ড্ৰ কৰিছো যাতে তাত খুব বেছি প্ৰডাক্ট লাগি নাযায় কাৰণ আমাৰ আইব্ৰাউৰ সন্মুখৰ অংশখিনি এনেকৈ পাতলে দেখায় নেচাৰেলি আইব্ৰাউৰ টেইল সাইডটোহে আমাৰ অলপ ডাৰ্ক থাকে
আইব্ৰখিনি শেপ দিয়া হোৱাৰ পিছত আইব্ৰৰ দুইটা সাইডত মই কনসিলাৰ লগাই শেপটো এনহান্স কৰি লৈছো ইয়াৰ পিছত মই আই মেকআপৰ ফালে যাম আৰু মই ইউজ কৰিছো মেকআপ ৰেভলিউশনৰ Soph এক্সট্ৰা স্পাইস পেলেটটোৰ পৰা মই আটাইতকৈ ডাৰ্ক ব্ৰাউন শেডটো লৈছো আৰু হেতু মই মোৰ ক্ৰিজ লাইনৰ অলপমান ওপৰত এপ্লাই কৰিছো যাতে চকুৰ শেপটো অলপ দেখাত ডাঙৰ দেখি মই মিহি ব্ৰাছ এডালৰ সহায়ত লাহে লাহে ব্ৰাউন শেডটো এপ্লাই কৰি গৈ আছো তেতিয়ালৈকে এপ্লাই কৰিছো যেতিয়ালৈকে শেডটো একদম ডিস্টিংক্ট হৈ ডিপ হৈ নুঠে ইয়াৰ পিছত পেলেটটোৰ পৰা মই ৰেডিশ ব্ৰাউন কালাৰ শেড এটা লৈছো আৰু আগতে এপ্লাই কৰা ডাৰ্ক ব্ৰাউন শেডটোৰ ওপৰত এপ্লাই কৰিছো কিন্তু এপ্লাই কৰোতে লাইনডাল খুব হাৰ্শ দেখাইছিলে সো মই এটা খুব লাইট পিচি কালাৰৰ শেড লৈ যোনটো ৰেড ব্ৰাউন শেড লগাইছিলো হেতু অলপ ডিফিউজ কৰি দিছো যাতে আই মেকআপটো উখুৰা মুখুৰা হৈ নাথাকে আৰু ব্লেন্ডেড লুক এটা আহে কিন্তু পিচি শেডটোৰে যেতিয়া আপুনি ব্লেন্ড কৰিলে তেতিয়া আপোনাৰ ৰেডিশ ব্ৰাউন শেড অলপ কমি ফেডেড হৈ যোৱা নিচিনা লাগিলে তো হেকাৰণে মই আকৌ এবাৰ ব্ৰাউন শেডটো এপ্লাই কৰিলো আৰু আকৌ এবাৰ হেতু পিচি শেডটোৰে দি ডিফিউজ কৰি দিলো আই মেকআপটো ধুনিয়া দেখাবৰ বাবে এনেকৈ আমি কালাৰবোৰ এবাৰ এপ্লাই কৰি এবাৰ ব্লেন্ড কৰি তেনেকৈ ৰিপিট কৰি থাকিব লাগে হেকাৰণে আই মেকআপ কৰোতে অলপমান সময় লাগে কিন্তু এন্ড ৰিজাল্টটো খুব ধুনিয়া হয় এতিয়া মই পেলেটটোৰ পৰা ডিপ ব্ল্যাক শেডটো লৈছো আৰু ইনাৰ কৰ্নাৰৰ পৰা আউটাৰ কৰ্নাৰলৈকে গুটে আইলিডখনতে এই ব্ল্যাক শেডটো এপ্লাই কৰিছো ব্ল্যাক শেডটো মই ক্ৰিজ লাইনৰ ব্ৰাউন শেডটোলৈকে ব্লেন্ড কৰি যাম আৰু ব্ৰাউনটোৰ লগত ভালকৈ মাৰ্জ কৰি দিম যাতে ব্ল্যাকৰ পৰা ব্ৰাউনলৈ খুব ধুনিয়াকৈ স্মুথলি ট্ৰান্সফাৰ হোৱাটো দেখা পায় ফাইনালি মই ৰেড ব্ৰাউন শেডটো আকৌ এবাৰ এপ্লাই কৰিছো যাতে মোৰ আনটো চকুত যেনেকৈ ৰেড ব্ৰাউন শেডটো দেখা পোৱা গৈছে তেনেকৈ ইয়াতো দেখা পায় ইয়াৰ পিছত মই সেই একেটা ব্ল্যাক শেড লৈছো আৰু মই লোৱাৰ লেছ লাইনত এপ্লাই কৰিছো এনেই যেনেকৈ মই কাজল লগাও তাতকৈ অলপ থিককৈ এপ্লাই কৰিছো আৰু এনেকৈ কৰিলে চকুৰ শেপটো ডাঙৰ দেখায় এই ব্ল্যাক শেডটো মই ওপৰত লগোৱা ৰেড ব্ৰাউন শেডটোৰ সহায়ত ডিফিউজ কৰি দিছো এতিয়া মই সুইচ বিউটিৰে এটা জেল লাইনাৰ লৈছো আৰু মই ওয়াটাৰ লাইনত লাইনিং কৰিছো আৰু এই জেল লাইনাৰটোৰ সহায়তে মই আপাৰ লেছ লাইনতো এডাল উইং লাইনাৰ আঁকিম এই জেল লাইনাৰটো মোৰ কাজল ডালতকৈ খুব বেছি ডিপ হোৱাৰ কাৰণে এই জেল লাইনাৰটো মই এপ্লাই কৰিছো কাৰণ যেহেতু মোৰ গুটে আই মেকআপটোৱে ব্ল্যাক গতিকে মোৰ ওয়াটাৰ লাইনৰ যোনটো কাজল বা কাজল লাইনিং হেতু অলপ ডিফাৰেন্সিয়েট কৰিবৰ কাৰণে এটা বেছি ডিপ কালাৰৰ কাজলৰ প্ৰয়োজন আছিল সো মই এই জেল লাইনাৰটোৱে লগালো চকুৰ আউটাৰ কৰ্নাৰত মই উইং লাইনাৰ অকাৰ লগতে লাইনাৰডাল অকনমান স্মাজ কৰি দিছো যাতে আউটাৰ কৰ্নাৰটো মোৰ ডিপ দেখাওক আৰু চকুৰ শেপটো মোৰ ভালকৈ ওলাই পৰক আউটাৰ কৰ্নাৰৰ পৰা এই লাইনডাল মই খুব মিহিকে ইনাৰ কৰ্নাৰৰ ফালে লৈ আনিছো আৰু ইনাৰ কৰ্নাৰটো যিমান পাৰি মিহিকে ড্ৰ কৰিবলৈ ট্ৰাই কৰিছো তাৰ পিছত মই এটা আইল্যাশেছ খিনি কাৰ্লাৰ এডাল দি কাৰ্ল কৰি ললো আইল্যাশেছ খিনি কাৰ্ল কৰিলো আপোনাৰ চকুটো ওপেন আপ দেখায় আৰু ডাঙৰ দেখায় মাস্কাৰাটো লগাইছো মই মেবেলিনৰ হাইপাৰ কাৰ্ল ভলিউম মাস্কাৰা এইটোৱে অলপমান ভলিউম দিয়ে অলপমান আইল্যাশেছ খিনি কাৰ্ল কৰি ৰখাত সহায় কৰে তাৰ পিছত মই পেকৰ ফলছ আইল্যাশেছ লগালো M72 কন্টুৰিঙৰ কাৰণে মই লৰিয়েলৰ বেক টু ব্ৰঞ্জাৰটো লৈছো আৰু এডাল এংগুলাৰ ব্ৰাছ লৈছো যাতে কন্টুৰিং খিনি মোৰ প্ৰিসাইজ হয় আৰু দেখা পাইছে যে মই বৰ বেছি হেভি কন্টুৰিং কৰা নাই যেহেতু মোৰ আই মেকআপটো খুব ডাৰ্ক এণ্ড ডিপ গতিকে কন্টুৰিং খিনি বেছি হেভি কৰিলে মুখখনো অলপ বেছি সৰু সৰু লাগিব পাৰে সো মই একদম মুখৰ প্যাৰামিটাৰছ বিলাকত মানে কপালৰ একেবাৰে ওপৰৰ ফালে চিকবোনত আৰু জ লাইনত এপ্লাই কৰিছো কন্টুৰিং কৰি হৈ যোৱাৰ পিছত এতিয়া মই এপল অফ দা চিক্স মানে হাহিলে ওপৰলৈ উঠি যোৱা জেগাখিনি ব্লাশাৰ লগাইছো এইটো এটা কোৰেল কালাৰৰ ব্লাশ কালাৰ বাৰৰ ব্লাশাৰটো মই নাকৰ পৰা অলপ দূৰত এপ্লাই কৰিছো আৰু চিকবোনৰ ফাললৈ ড্ৰেগ কৰি লৈ গৈছো ব্লাশাৰৰ পিছতে মই হাইলাইটাৰ লগাও কিন্তু হাইলাইটাৰ লগোৱাৰ আগতে মই আজি অলপ সেটিং স্প্ৰে মুখত স্প্ৰে কৰি লৈছো যাতে হাইলাইটাৰটো অলপ বেছি ভালকৈ পপ আপ হৈ আহে এইটো নিক্সৰ মেট ফিনিশৰ সেটিং স্প্ৰে
তো এতিয়া মই হাইলাইটাৰখিনি লগাম আৰু চাওক কিমান ধুনীয়াকৈ পপ আপ হৈ আহিছে হাইলাইটাৰখিনি হাইলাইটাৰটো মই লগাইছোঁ ৱেট এণ্ড ৱাইল্ডৰ শ্বেডটোৰ নামটো ডেছক্ৰিপশ্যন বক্সত মই দি দিম এতিয়া মই আগতে ব্যৱহাৰ কৰা ব্ৰঞ্জাৰটোৱে দিয়ে নোজ কণ্ট্ৰৰিং কৰিছোঁ আৰু হাইলাইটিঙো কৰিছোঁ টিপ অফ দ্য নোজত আৰু এতিয়া মই ওঠখনত অলপমান কনচিলাৰ লগাই লৈছোঁ স্লাইটলি যাতে ওঠৰ মোৰ যোনটো ডিছকালাৰেশ্যন হয় সেইটো নিউট্ৰেল হৈ যায় আৰু ইয়াৰ ওপৰত লিপষ্টিকটো খুব ধুনীয়াকৈ ফুটি উঠে লিপষ্টিকটো মই লগাইছোঁ জেকলিন USA আৰু এইটো আপুনি naika.com-ত পাব এই শ্বেডটো হৈছে ৰেড আৰু অলপমান অৰেঞ্জ টিণ্ট থকা ৰেড কালাৰ এইটো তো এনেকৈ মই এই মেকআপ লুকটো ক্ৰিয়েট কৰিলোঁ হোপফুলি আপোনালোকেও কিবা ফাংচনৰ বাবে এই মেকআপ লুকটো এবাৰ ৰিক্ৰিয়েট কৰি চাব সো নেক্সট ভিডিঅ'টোত মই আৰু এটা মেকআপ লুক লৈ আহিম তেতিয়ালে বাই